সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু বান্ধৱীসকল, যিসকলৰ নেকি জিঅ' কানেক্ট আছে তেওঁলোকৰ বাবে ভাল খবৰ। 2019 চনত জিঅ'য়ে আনিব কেইবাটাও ভাল খবৰ। যিকেইটা ভাল খবৰ নেকি মই ভাবোঁ এতিয়ালৈকে কোনো ধৰণৰ টেলিকম চেণ্টাৰে আনিব পৰা নাই। বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ত ক'ম। গতিকে মই শ্ৰী পানী গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, প্ৰথমটো আটাইতকৈ ভাল খবৰ হৈছে যে জিঅ'য়ে আনিব 5G নেটৱৰ্কৰ ছাপৰ্টেড, অৰ্থাৎ জিঅ'য়ে 2019 চনৰ ভিতৰতে 5G নেটৱৰ্ক এভেইলেবল কৰি দিব কিছু কিছু ৰাজ্যত, কিছু কিছু জাগাত। বন্ধু বান্ধৱীসকল, জিঅ'ৰ কোৱা মতে যেতিয়াই নেকি চৰকাৰে 5G নেটৱৰ্কৰ বাবে এলাউ কৰিব, তাৰ পাছতেই জিঅ'য়ে খুব কম দিনৰ ভিতৰতে 5G নেটৱৰ্ক সকলোফালে বিয়পাই দিব। বন্ধু বান্ধৱীসকল, ইতিমধ্যে জিঅ'য়ে 5G নেটৱৰ্কৰ ওপৰত কাম কৰি দিছে। যিসকলে নেকি জিঅ' ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে ভাল খবৰ, কিয়নো এতিয়া আপোনালোকে যিদৰে নেটৰ স্পীডটো পাই আছে তাতকৈ বহুতো বেছি স্পীড পাব জিঅ'ৰ ফালৰ পৰা। এইটো এটা জিঅ'ৰ ফালৰ পৰা ভাল খবৰ 2019 চনৰ বাবে। বন্ধু বান্ধৱীসকল, নেক্সটটো ভাল খবৰ হৈছে যিসকলে নেকি জিঅ' ফোন ব্যৱহাৰ কৰে তেওঁলোকে পাব এণ্ড্ৰইডৰ ছাপৰ্টেড টাচ স্ক্ৰীণ মোবাইল। অৰ্থাৎ বন্ধু বান্ধৱীসকল, জিঅ'ৰ আগৰ মোবাইলসমূহ হৈছে যে জিঅ' 1-2 আছিলে ছিংগুল কীপেডৰ, জিঅ' 2-2 হৈছে বহুতো কীপেড কীবোৰ্ড থকা। গতিকে জিঅ' যিটো 3 ফোন হ'ব সেইটো হৈছে এণ্ড্ৰইড ফোন, আৰু যিটো ফোন অতি কম দামত দিয়া হ'ব সকলো গ্ৰাহককে, যিসকলে নেকি এণ্ড্ৰইড ফোন ল'বলৈ বিচাৰে, যিসকলৰ হাতত নেকি বিশেষ পৰ্যাপ্ত পৰিমাণৰ পইচা নাথাকে তেওঁলোকে ল'ব পাৰিব জিঅ' ফোনটো, যিটো ফোন নেকি এণ্ড্ৰইড হ'ব, যিটো নেকি 5G ফোন হ'ব। গতিকে জিঅ' যিটো নেকি 3 ফোন আহি আছে অতি ভাল ফোন, আৰু সকলোৱে 5G নেটৱৰ্ক ছাপৰ্টেড কৰা বা 5G নেটৱৰ্কৰ জিঅ' ফোন পাব। বন্ধু বান্ধৱীসকল, নেক্সট যিটো আপ টু ডেট হৈছে জিঅ'ৰ ফালৰ পৰা, সেইটো হৈছে যে জিঅ'ই এনে কিছুমান বস্তু উলিয়াব 2019 চনত। অৰ্থাৎ এইটো 2018 চনতে উলিয়াব বুলি কৈছিলে, কিন্তু এইটো 2019 চনলৈ আপগ্ৰেড কৰিছে। অৰ্থাৎ 2019 চনত এনে কিছুমান বস্তু আৱিষ্কাৰ কৰিব, অৰ্থাৎ উলিয়াব জিঅ'ৰ ফালৰ পৰা, যিবোৰ বস্তু নেকি অতি কম কিমতত পাব। আৰু সেইবোৰ বস্তু হৈছে জিঅ'ৰ হোম এপ্লিকেণ্ট কিছুমান বস্তু, অৰ্থাৎ জিঅ'ৰ কিছুমান এনে ডিভাইচ ওলাব যিবোৰ ডিভাইচক মাত্ৰ আপুনি ক'ব লাগে যে জিঅ' মোৰ হোম থিয়েটাৰটো অন কৰি দিয়া, যে জিঅ' মোৰ মোবাইলটো অন কৰি দিয়া, যে জিঅ' মোৰ মোবাইলটো ক'ত আছে, সকলোবোৰ তেওঁলোকে ইনফৰ্মেশ্যন দি দিব। যে আপুনি ধৰি লওক ক'লে যে জিঅ' আজিৰ দিনটো মোক খবৰসমূহ জনোৱা, তেতিয়া জিঅ'ই অট'মেটিকলি আপোনাক খবৰসমূহ জনাই দিব। সেয়া আপোনাৰ বাথৰুমৰ পৰা ধৰি, কিটচেনৰ পৰা ধৰি, আপোনালোকৰ বেডৰুমলৈকে ব্যৱহৃত কিছুমান বস্তু উলিয়াব জিঅ'ৰ ফালৰ পৰা 2019 চনত। বন্ধু বান্ধৱীসকল, জিঅ'ৰ ফালৰ পৰা নেক্সট যিটো আপডেট হৈছে, আপোনালোকে পাব জিঅ'ৰ ব্ৰডবেণ্ড। অৰ্থাৎ আপোনালোকে এতিয়া যেনেকৈ BSNLৰ ব্ৰডবেণ্ড ইউজ কৰে, তেনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব জিঅ' ব্ৰডবেণ্ড। অৰ্থাৎ আপোনালোকে অতি কম দামৰ ভিতৰতে আপোনালোকে প্ৰত্যেক মাহে মাহে নেট ইউজ কৰিব পাৰিব। অৰ্থাৎ আপোনালোকে একদম হাই স্পীড নেট পাব 2019 চনৰ ভিতৰতে। বন্ধু বান্ধৱীসকল, এতিয়ালৈকে প্ৰায় 29খন চহৰত এইটো কাম চলি আছে, অৰ্থাৎ ইয়াৰ টেষ্টিঙৰ কাম চলি আছে। কিন্তু 2019 চনৰ ভিতৰত যিমানবোৰ ৰাজ্যত বা যিমানবোৰ চিটিত পাৰে তেওঁলোকে এইটো সকলোকে, সকলো গ্ৰাহককে দিয়াৰ ব্যৱস্থা কৰিব। গতিকে 2019 চনৰ বাবে এইটো এটা ভাল খবৰ জিঅ'ৰ ফালৰ পৰা। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত ইমানেই জিঅ'ৰ ফালৰ পৰা ওলাই অহা কিছুমান নিউজ। গতিকে বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকলে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।